লোকসভাৰ 14টা সমষ্টিক লৈ এতিয়া সমস্যা হৈছে কংগ্ৰেছ নেতৃত্বাধীন মহাজোঁটৰ। ভূপেন বৰাৰ মতে মহাজোঁটৰ দল 12টা কিন্তু সমষ্টি 14টা। সকলোকে সমষ্টিও লাগে, গতিকে 14টা সমষ্টিনো কাৰ মাজত পাতিব? সেয়েহে ভূপেন বৰাক 14টাতকৈ বেছি লোকসভা সমষ্টি লাগে। কংগ্ৰেছ দলৰ এটো ইতিহাস আছে অসমত যে 14খন আসনতেই কেতিয়াবা নহয় কেতিয়াবা কংগ্ৰেছ জিকিছে। গতিকে আমি সদায় চেষ্টা কৰি থাকিম যে আমাৰ হেৰুৱা ভেটি ঘূৰাই ল'ব লাগে। আৰু এইবাৰ আমি 12টা দল গোট খাইছোঁ। 12টা দলেও কিছু কিছু পৰিমাণে আশা কৰে তেওঁলোকেও প্ৰতিনিধি দিবৰ কাৰণে। গতিকে আমিতো কৈছোঁ যে 14খন আমাৰ কমেই হৈছে, আমি 14খন টাৰ্গেট কৰি আছোঁ, দল 12টা, 14খনটো কমেই হৈছে। পৰৱৰ্তী বিধানসভাৰ নিৰ্বাচনত ক'ৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব কংগ্ৰেছ সভাপতি ভূপেন বৰাই? প্ৰথমে লোকসভাৰ সমষ্টিত টাৰ্গেট কৰা ভূপেন বৰাই এইবাৰ বিধানসভাৰ নিৰ্বাচনৰ বাবে টাৰ্গেট কৰিলে মুখ্যমন্ত্ৰীক। আপোনালোকে যে মোক এনেকৈ সোধে চিএমক নুসোধে কেলে ক'ত খেলিব, আৰু চিএমে যেতিয়া ক'ব ক'ত খেলিব তাতে ভূপেন বৰাই খেলিব। অৱশ্যে কংগ্ৰেছ নেতৃত্বাধীন এই 12টা দলৰ মহাজোঁটত নাই AIDF, কিন্তু পাটনা আৰু মুম্বাইত কেন্দ্ৰীয় মহাজোঁটৰ সৈতে বৈঠক কৰি কেন্দ্ৰীয় মহাজোঁটত থকাৰ দাবী উত্থাপন কৰি আহিছে AIDFয়ে। আনকি পাটনাত হোৱা বিৰোধীৰ মহাসন্মিলনত এইবাৰ নিমন্ত্ৰণ কৰা হৈছিল যদিও পৰৱৰ্তী সময়ত AIDFৰে বৈঠক স্থগিত কৰা হয় বুলি মন্তব্য কৰিছিল বদৰুদ্দিন আজমলে। মানে নিজে মোৰ লগত মাতিছে, তেজস্বী যাদৱে নিজে মাতিছে, তাৰপিছত 20 তাৰিখৰ যিটো কেঞ্চেল হৈছে, মই তাত লণ্ডনত আছিলোঁ, তাত ফোন কৰি তেজস্বী যাদৱ আৰু নীতিশ কুমাৰজীয়ে মোৰ লগত নিজে কথা পাতিছে, বোলে ভাই 20 তাৰিখৰ টাইম ডিফাৰ হৈ গা, আমি 23 তাৰিখ অহা নাই। তাৰপিছত যেতিয়া মই 23 তাৰিখত ফোন কৰিছোঁ, 22 তাৰিখ, বোলে মই কালি আহি আছোঁ, মই আজি ৰাত কোৱা হাৰাওঁ, হা তে সেই টাইমত কৈছে বোলে বদ্ৰু ভাই থোৰা পলিচি চেঞ্জ হোৱা, যে বড়ি বড়ি পাৰ্টীয়ে পেলে লৈকে আমাকো মিটিং কৰেগে। কিন্তু ভূপেন বৰাৰ মতে এয়া কুকাত মিছা কথা। আজমলক হেনো পাটনাৰ বিৰোধীৰ মহাসন্মিলনলৈ নিমন্ত্ৰণ নিদিয়া হোৱা নাছিল। কুকাত মিছা কথা, গোকাত মিজা কথা, মুখলজ্জা ঢাকিবৰ কাৰণে এতিয়া এইবিলাক জি টি কথা কৈছে। তেওঁ দেখোন কৈয়ে আছিলে মই ডাইচত বহিম, আমি ওপৰলৈ হাত দাঙিম। এজন MP থকা দলটোৱে ওলাই কৰি পেলাই পিছ দুৱাৰেদি বিৰোধী ঐক্য সোমাবলৈ চেষ্টা কৰিছিলে। আপোনালোকে কৈছিলে সংবাদ মাধ্যমৰ পৰা কৈছিলে যে আজমল যাব হাত দাঙিব, মই আপোনালোকক কৈছিলোঁ যে টিভিত চাম, এতিয়াও যদি আপোনালোকে টিভিত দেখুৱাই আমি চাম। কিন্তু এই সকলোবোৰ বাক বিতণ্ডাৰ মাজতে আকৌ নীতিশ কুমাৰে প্ৰেৰণ কৰা 4জনীয়া প্ৰতিনিধিৰ সৈতে AIDFৰ নেতৃত্বৰ বিশেষ বৈঠক। RJDৰ বিধায়ক মসৰুৰ কাৰীৰ নেতৃত্বত অহা JDU আৰু RJDৰ 4জনীয়া প্ৰতিনিধি দলৰ সৈতে বদৰুদ্দিন আজমলৰ উপস্থিতিত গুৱাহাটীত হয় AIDF নেতৃত্বৰ 2.5 ঘণ্টীয়া বৈঠক। আমি ইণ্টাৰনেলি এটা কথা গম পাইছিলোঁ যে তেখেতসকলে আমাক ছিট কোনটো দিব নিদিব, কিবা এটা সিহঁতে সেনেকুৱা কণ্ডিশ্যন পাইছিল, তো চ' আমি যাব খোজা নাছিলোঁ, কিছু ক্ষেত্ৰত আমাৰ অলপ ই আছিল, প্ৰব্লেম আছিল। চ' সেই ক্ষেত্ৰত তেখেতসকলে আহি আমাক সন্মান কৰিবৰ কাৰণে কিছু কথা পাতিছে যে বিহাৰৰ পৰা 4জনীয়া এটা প্ৰতিনিধি দল আহিছিল, তাত JDU RJDৰ মানুহ আছিলে, ইয়াতকৈ বেছি মোৰ কোৱা ঠিক নহ'ব, মহাগঠবন্ধনত আমাৰ কি পজিশ্যন থাকিব, কেনেকৈ থাকিব, এইবোৰ অলপ চলপ আলোচনা এটা হৈছে। কিন্তু কংগ্ৰেছ সভাপতি ভূপেন বৰাৰ মতে বিৰোধীৰ মহাসন্মিলনৰ পৰৱৰ্তী বৈঠকসমূহলৈ কোনো নিমন্ত্ৰণ নজনাই বদৰুদ্দিন আজমলক আজমলে এনেই সপোন দেখি আছে। হ'ব, নেক্সট মিটিংখন আপোনালোকে যোৱাকালি মিটিংখনতো হাত দঙা ফটো নেদেখিলোঁ, নেক্সট মিটিংখন যদি হাত দাঙে আপোনালোকৰ চেনেলত যেতিয়া দেখিম চাম। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।